আমাৰ হাতত আহি পৰিছে এটি বিগ ব্ৰেকিং নিউজ। ডিগবৈ পাৱৈ চাহ বাগিচাত এটা বনৰীয়া হাতী পুৱাৰে পৰা আবদ্ধ হৈ আছে। ভৰিত আঘাত পাই উখহি যোৱাৰ বাবে খোজকাঢ়িব পৰা নাই এটা বনৰীয়া হাতীয়ে। বন বিভাগৰ লোকে প্ৰত্যক্ষ কৰি গ'ল যদিও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি জানিব পৰা গৈছে। ফলত পাৱৈ চাহ বাগিচা অঞ্চলত আতংকিত চাহ শ্ৰমিকসকল। অল আছাম নিউজ 30 দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ এটি বিগ ব্ৰেকিং নিউজ। ডিগবৈ পাৱৈ চাহ বাগিচাত এটা বনৰীয়া হাতী পুৱাৰে পৰা আবদ্ধ হৈ আছে। ভৰিত আঘাত পাই উখহি যোৱাৰ বাবে খোজকাঢ়িব পৰা নাই এই বনৰীয়া হাতীটোৱে। বন বিভাগৰ লোকে প্ৰত্যক্ষ কৰি গ'ল যদিও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি জানিব পৰা গৈছে। ফলত পাৱৈ চাহ বাগিচা অঞ্চলত আতংকিত চাহ শ্ৰমিকসকল। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। We'll be right back.